চাইকেল নহয় টিলিঙা আজি প্ৰতিবেদনলৈ স্বাগতম জনাইছোঁ। আৰু মই এতিয়া উপস্থিত আছোঁ বঙাইগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত পুৰণি বঙাইগাঁৱত। আৰু বঙাইগাঁও পঞ্চায়তৰ এই অন্তৰ্গত এই পুৰণি বঙাইগাঁও অঞ্চল আচলতে সাতখনকৈ গাঁও লগ লাগি এক পুৰণি বঙাইগাঁও অঞ্চল হিচাপে জনাজাত। আৰু মই ইয়াতে আহি এখন দোকানত উপস্থিত হৈছোঁ। চৰকাৰখনৰ যি কাম কাজ দুটা কাৰ্যকাল বিজেপিয়ে চলাই আছে, গতিকে ইয়াক লৈ সন্তুষ্ট নে? মই মুঠেও সন্তুষ্ট নহয়, কাৰণ আমাৰ পুৰণি বঙাইগাঁও অঞ্চলত শ শ বিঘা কৃষি ভূমি আছে, কিন্তু কোনো এখন পথাৰতে জলসিঞ্চনৰ ব্যৱস্থা নাই। তাৰপিছত ভিতৰুৱা অঞ্চল যেনেকৈ ভাটিপাৰা, আমাৰ পাখাৰাপাৰা, এনেকুৱা অঞ্চলবিলাকত এতিয়াও কেঁচা ৰাস্তা আছে, বহুত বেয়া, দৰং বহুত হোৱা নাই, যাৰ কাৰণে আমাৰ যাতায়াতৰ বহুত অসুবিধা আছে। আৰু বিশেষকৈ আমাৰ কৃত্ৰিম বান, নতুনকৈ যিহেতু আমাৰ চহৰৰ লগতে গাঁওখন, তো চহৰৰ লগৰ হোৱাৰ কাৰণে কি হৈছে, নতুনকৈ বহুত মানে মানুহ ঘৰ দুৱাৰ বান্ধিছে নতুনকৈ, সেইবিলাক কোনো মানে চিজিৰি নাই, বে চিজিৰিকৈ হৈছে, কোনো নিয়ম কানুন নাই, যেনেকৈ ইচ্ছা তেনেকৈ পাৰ্মিশ্যন দিছে তেনেকৈ বান্ধিছে, যাৰ ফলত আমাৰ গাঁওবিলাকত এতিয়া মানে কৃত্ৰিম বানৰ প্ৰভাৱ পৰিছে। আৰু সেইকাৰণে নয়া নৰ্দমাবিলাক একেবাৰে নাই, সেইটো বহুত অসুবিধা হৈছে। হয়, আচলতে চৰকাৰে কাম কৰিছে যদিও বৰ্তমানেও কিন্তু কিছু সংখ্যক কাম আচলতে হোৱা নাই আৰু কিছু কাম কৰিবলগীয়া আছে বুলি কৈছে। কি ক'ব, চৰকাৰৰ কাম কাজ সন্তুষ্ট নে? সন্তুষ্ট মানে ক'ব গ'লে 50% সন্তুষ্ট, 50% সন্তুষ্ট নহয়। কিছুমান এতিয়াও হোৱা নাই, এতিয়াও ৰাস্তা ঘাট হোৱা নাই, আৰু যিবিলাক আঁচনি দিছে সেইবিলাক আঁচনি কিছুমানে পাইছে, কিছুমানে পোৱা নাই। আৰু যিবিলাকে চৰকাৰৰ পৰা আগৰ পৰা সুবিধা পাই আছে সেইবিলাকে পাই আছে এতিয়া সুবিধা, আৰু যিবিলাকে পোৱা নাই একেবাৰে পোৱাই নাই। গতিকে চৰকাৰক মই এইটোৱে অনুৰোধ জনাম যে এইবিলাক বস্তু অলপমান চাব লাগে, চালি জাৰি। সেইটোৱে গোটেই হিতাধিকাৰী যি বহু চৰকাৰী আঁচনি আছে, কল্যাণমূলক আঁচনি, সেইখিনি আচলতে অঞ্চলবাসীয়ে গোটেইখিনি 100% লাভ কৰিবলৈ সক্ষম, মানে 100% মানে 60% হৈছে, 40% এতিয়াও বাকী আছে, সেইটোৱে আৰু। মূল সমস্যা কি ইয়াতে? মূল সমস্যা মানে কি, এতিয়া চৰকাৰী ঘৰ আছে কিছুমানে, ইমান দুখীয়া মানুহ, সিহঁতে পাব লাগে চৰকাৰী ঘৰ, সিহঁতে পোৱা নাই। আৰু ৰাস্তা ঘাট এতিয়াও বহুত আছে হ'বলগীয়া, সেইবিলাক নহয়, এইটোৱে অনুৰোধ আৰু চৰকাৰে যাতে চালি জাৰি চাই এই বস্তুবিলাক চাই যাতে কৰে আৰু। আহি আহি আমি এইবাৰ চিটকা গাঁৱত উপস্থিত হৈছোঁ আৰু যথেষ্টখিনি লোক আমি দেখিবলৈ পাইছোঁ ইয়াৰ বাহনীত তেওঁলোকে জিৰণি লৈ থকা, আৰু তেওঁলোকৰ কিছু মনৰ কথা এই সময়তে জানিব বিচাৰিম। কি ক'ব, আপোনালোকৰ কেনে চলিছে এতিয়া? কি ক'ম, আমাৰ গাঁওখনত আচলতে অভাৱ অভিযোগ বহুত আছে, যেনেধৰণৰ আচলতে উন্নয়নমূলক কাম হ'ব লাগে সিমান হোৱা নাই, এনেই মানে হোৱা নাই নোহোৱা বুলি কোৱা নাই, যথেষ্ট হৈছে চিটকাগত, কিন্তু যথেষ্ট আৰু কৰিব লগা বাকী আছে, যথেষ্ট কৰিবলগীয়া বাকী আছে। গৰম লাগিছে নেকি? গৰম লাগিছে, গৰমৰ কাৰণে আচলতে কি ক'ম, দুখৰ বিষয়। ইয়াৰ আগতে বহুতে কৈ গ'ল যে আমাৰ এই ৰাস্তাটো, হা ধৰি লওক আমাৰ এই সুলভমূলক ৰাস্তাটোৰ পৰা আপোনাৰ দেলগুৰিৰ আহমপনা কৃষ্ণকান্ত ৰাভাৰ তালৈকে আজি ভালেকেইবাৰ ধৰি লওক ভালেকৈ বছৰ ধৰি ছাৰ্ভে কৰিলে, কিন্তু আজিলৈকে নহ'ল। আজি 15-20 বছৰ ধৰিলৈকে মানে আগতে গেৰভেল কৰিছিলে, আৰু সেই গেৰভেল এতিয়া সেই পাথৰ ক'ত মানে গ'ল, আজি কোনো মানে তাৰ আকাৰিকাৰ নোহোৱা হৈ গ'ল। গতিকে এতিয়া একজেক্ট যদি মোটামুটি আপোনাৰ পানী আহে, তেতিয়াহ'লে আমি মানে সেই ৰাস্তা দিয়া যাতায়াতত আমি খুব অসুবিধাত পৰি, অহা যোৱাৰ কাৰণে আমাৰ খুব অসুবিধা হয়, এখন গাড়ী গ'লে আৰু তাতে আমি থিয় হ'ব লগা হয়। গতিকে আমি ওপৰ অঞ্চল মানে ওপৰ মহলক আমি কামনা কৰোঁ যাতে আমাৰ ৰাস্তাটো হয়, বা দহ বা ভাইয়ে আমাৰ ভাল পাব, আমি ৰাইজে শান্তি পাম, তাৰ কাৰণে মই হ'ব বুলি কামনা কৰোঁ, ৰাস্তাটো হ'ব লাগে। আমাৰ এটাই ক'ব লগা আছে, মানে হাৰাশাস্তি হৈ আছোঁ, মানে খুবেই পানীৰ অভাৱ, মানে খোৱা পানীটোৰ খুব অভাৱ। গোটেইখিনি সমস্যা সমাধান একেযোগে কৰাটো সম্ভৱ নহয়, তথাপিতো চিটকাগাঁৱৰ উন্নয়ন 80% হোৱা বুলি মই ধাৰণা কৰিছোঁ, যিহেতু আমাৰ মেইন যিটো ৰাস্তা, ৰাস্তাটোৰ মাজেদি পকী ৰাস্তা গৈছে, গাঁওখনৰ চাৰিআলিত লক্ষ্মীনাৰায়ণ মন্দিৰত 50 লাখ টকাৰ এটা অনুদান হৈছে, আৰু ঘৰ গাঁওখনত বিভিন্ন আই ৱাইৰ ঘৰ মানুহে, দুখীয়া শ্ৰেণীৰ মানুহে আই ৱাইৰ ঘৰ পাইছে, তৎসত্ত্বেও কিছু কৰিবলগীয়া এতিয়াও বাকী আছে। সমস্যা বিশেষকৈ আমাৰ ৰাস্তা ঘাটে সমস্যা আছে, ৰাস্তা ঘাটৰে উন্নয়নৰ কাৰণে প্ৰথম হ'ব কি, গাঁৱৰ ৰাস্তাবিলাকে আচলতে উন্নয়ন হ'ব, তাৰপিছতে হয় যে ধৰক বুনিয়াদী চকৰ পৰা আপোনাৰ ভাটিপাৰালৈকে যোৱাৰ যোন ৰাস্তা,
তারপর একটা শাখা রাস্তা ভাটিপাড়া এল পি স্কুললে গেছে, সেইখিন রাস্তা আজিলেকি আজি 40 বছরে আমি একটা শিল পড়া দেখা নাই। আর সে স্কুল রোড হয় যত ছাত্র ছাত্রী আজির যুগত পানি গোসকি জুড়ে যাবলগা হয়, কোনোবা অভিভাবকে তার নাম লগাই দিব নাকি, তার লাহে লাহে স্কুলখনও উঠি যাব। এটা ছাত্র ছাত্রী যদি সেইখান স্কুলত গই যদি কাদঙ্গে কাদঙ্গে যাবলগা হয়, আর সে কিন্তু এখন স্কুল রোড হয় আর ইলেকশনের সময় সেই রাস্তা দিয়ে মানে ইলেকশন বা ভোট দিব যাবলগা হয়, কিন্তু তার তো এতালেক চকুত পড়া নাই। আর তার পরিবর্তে কোন নদীত কি বান দিব লাগছে, কুট কি করব লাগছে, রাস্তা হলে দেখা নাপায়, হ্যাঁ এইবিলাক আর উন্নতি কথা কব নাকি। বিধায়কজন ব্যর্থ হয়েছে নাকি উন্নয়ন? মোর মতে তো 100% ব্যর্থ তখন। হ্যাঁ, আর কিছু রাজনৈতিক মানুষের হাতত হেরি করে দিছে, চেলা চামুন্ডাবিলাকে কি করছে হেরি নাই। অবশ্যই তখেতে তো আর আই রাস্তাত খোঁজ নাকারে, কিন্তু আপনার রাস্তা আপনাদের ভাল করে হলো, কিন্তু এই যে চেলা চামুন্ডাবিলাকে কান করছে না এইবিল, গতি সে হলে মোর 1 নম্বর কোবা লাগা কথা আর কি। রাস্তা উন্নয়ন হবই লাগিব, আর রাস্তা হলেহে রাইজর উন্নতি হব, ওর বাইরে তো বেলেগ কোবা লাগা নাই। প্রধান হল রাস্তা, রাস্তাই নাই এতালেক ভাটিপাড়াত, পুরনি বঙ্গাইগাঁও এতালেক রাস্তা কিছু রাস্তা হওয়াই নাই, যত আজিয়ালেক মাটি শিলটো বাদে নাই, মাটিয়ে পড়া নাই, এইবিল আর উন্নয়ন কথা কব লাগবে নাকি এনেকাই আর। সাইকেল নহয় টিলিঙার জড়িয়ে বঙ্গাইগাঁও সমষ্টির অন্তর্গত বিভিন্ন অঞ্চলের রাইজর মতামত গ্রহণ করলো, আর কথা অবগত হলো। আগন্তুক দিনত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই বঙাইগাঁৱৰ পৰা উপানন্দ শর্মা বিদায় লৈছোঁ।